এজনী হিটত আহিছে, তিনিজনীয়ে হিটত আহিছিলে। দুবাৰ হ'ল, মই 3বাৰ দিম বুলি ৰাখি থৈছোঁ। যেতিয়া 9 মাহ হ'ব তেতিয়া ছাৰ্ভিচিং লগাম আৰু ছাৰ্ভিচ 3বাৰ মই ছাৰ্ভিচ কৰি দিওঁ। সেইকাৰণে 2বাৰতে লগালোহেঁতেন, অলপ গুৰটো ইমান ভাল নহ'ল কাৰণে নলগালোঁ। গুৰটো ইমান ভাল নহ'ল না, সেইকাৰণে মই 3বাৰ ছাৰ্ভিচ নিদিলোঁ। কি কয় 2বাৰ নিদিলোঁ, 3বাৰ দিম আৰু 20 দিনৰ পাছত আকৌ আহিবগৈ চাগে। তাকে ৰখি আছোঁ আৰু অলপ দেৰি হ'ল আৰু তেনেহ'লে 8 মাহ মানত দিব পাৰে। এতিয়া মোৰ 9 মাহ মানত দিব লাগিব আৰু এইমাহ জুন জুলাই মাহত দিমগৈ আৰু 1-2 তাৰিখ মানতে। কিন্তু মোৰ বৰটো নিজে ছাৰ্ভিচিং এতিয়া দিব নোৱাৰিম চাগে, চাইজটো সৰু হ'ল না, এবছৰ হ'লেই দিয়ে চাগে। আপোনালোকে কমেণ্ট কৰি জনাবচোন বৰ কিমান মাহত ছাৰ্ভিচ দিব পাৰে, আপোনালোকে জনাব। মই গাহৰিক কেনেকৈ দানা দিওঁ আৰু কি দিওঁ আপোনালোকক আজি দেখাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। এইটো হ'ল আপোনাৰ ৰাইচ পলিচ। বেছি নিদিওঁ, মই দুমক দিওঁ। আৰু এইটো হ'ল চাপৰ হেনো তুঁহগুৰি। ইয়াৰে মই 3.5 মান দিওঁ। এইটো হৈ গ'ল। মই বেছি বস্তু নিদিওঁ। আৰু এইটো হ'ল মিনাৰ মিক্সাৰ। এইটো ৰেডি। অলপ পানী অলপ দিওঁ। আজি মই কেনেকৈ দানা দিছোঁ আপোনালোকে চাওক। মই কি দিলোঁ আপোনালোকে গম পালেই চাগে। ৰাইচ পলিচ, তুঁহগুৰি আৰু মিনাৰেল মিক্সাৰ আৰু ভাত আছে। আৰু এইটোৱে আৰু ৰেডিমেড দানা মই দিয়া নাই। ৰেডিমেড দানা দিবলৈ পইচা নাই কিনিবলৈ। আৰু গ্ৰুপটো কেনেকুৱা লাগিছে আপোনালোকে জনাব। গ্ৰুপটো ইমান ভাল হোৱা নাই। এতিয়া 8 মাহ ভাল হ'লেই, অকল কেতিয়াবা মাজে মাজে দানাটো ভালকৈ পলিচটো দিব নাপাওঁগৈ, সেইকাৰণে অসুবিধা। চাইড দে। এয়া মোৰ বৰটো ইমান ভাল হোৱা নাই, গুৰটো অহা নাই। মই একো ভিটামিন দিয়া নাই যে। চব কেনেকৈ খাই আছে এইবিলাক খোৱাত ফাৰ্ষ্ট। এই তিনিজনী আপোনাৰ গিল ব্ৰিডিঙৰ কাৰণে ৰাখিছোঁ।
চাওক কেনে বাকী ভাল আৰু তহঁতৰ ন চাওক এইখনে মোৰ সৰু সুৰা ফাৰ্ম দুটা ৰুম আৰু এটা আছে এইফালে দেখিছ এইফালে তাত গাই আছে এজনী পোৱালি দিয়া আছে 6টা ইহঁতৰ এই গাইজনীয়ে এইকেইটা পোৱালি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু কাকত কিনাটো বুজাই দিব যাতে নতুন নতুন ভিডিঅ' পাই যায়